স্বাগতম জনাইছো এনি লাইফ টুডেৰ নিউজলৈ। এনি লাইফ টুডেৰ আজিৰ নিউজৰ সৈতে মই উপাসনা শৰ্মা। আজিৰে পৰা আৰম্ভ হৈছে ভগৱত প্ৰেম মানৱ প্ৰেমৰ নান্দনিক সমাহাৰেৰে শ্ৰী শ্ৰী কৃষ্ণৰ দৌল উৎসৱ। চাৰিওফালে অতি উলহ মালহেৰে পালন কৰা দেখা গৈছে ৰঙৰ উৎসৱ ফাকুৱা। জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে মিলিজুলি পালন কৰিছে ৰঙৰ উৎসৱ। সমগ্ৰ দেশতে দেখা গৈছে হোলীৰ আনন্দ। চাওক, ফাকুৱাৰ এই বিশেষ দিনটোৰ বিভিন্ন ৰাজ্যৰ বিভিন্ন ঠাইৰ আমাৰ এক প্ৰতিবেদন। প্ৰাংগণত বিভিন্ন জনগোষ্ঠীৰ সিংহাসন প্ৰতিষ্ঠা কৰা হয়। চাওক আমাৰ এক বিশেষ প্ৰতিবেদন। আজি পুৱাতে হৰভোগৰ গোৱালপাৰা জিলাৰ লক্ষীপুৰ ধামৰ পৰা অহা এজন শাৰীৰিকভাৱে সক্ষম ব্যক্তিয়ে কণ্ঠৰ যাদুৰে সকলো মানুহৰ মন মুহিবলৈ সক্ষম হয়। চাওক আমাৰ এক বিশেষ প্ৰতিবেদন। আমি আজি দেখুৱাম বিশেষ সক্ষম ব্যক্তিৰ কণ্ঠৰ যাদু। ব্যক্তিজনৰ নাম মিথুন হাজং। গোৱালপাৰা জিলাৰ লক্ষীমপুৰ ধামৰ শাৰীৰিকভাৱে বিশেষ সক্ষম ব্যক্তিজনে কণ্ঠৰ যাদুৰে সকলোৰে মন মুহিবলৈ সক্ষম হৈছে।
আজিৰ এনি লাইফ টুডেৰ বিশেষ বাতৰি ইমানেই। ধন্যবাদ।